ডক্টৰ দেৱেন দত্তৰ নৃশংস হত্যাৰ বিৰুদ্ধে 24 ঘণ্টাৰ ভিতৰত মুখ্যমন্ত্ৰীয়ে কঠোৰ ব্যৱস্থা নললে ৰাজ্যৰ চিকিৎসা সেৱাৰ লগতে জৰুৰী সেৱাও স্তব্ধ কৰি দিয়াৰ হুংকাৰ ভাৰতীয় চিকিৎসা সন্থাৰ। ইয়াৰ লগতে কৰ্তব্যৰত চিকিৎসকৰ নিৰাপত্তাৰ বাবে কেন্দ্ৰীয় চৰকাৰক আইন প্ৰণয়নৰ দাবী IMAৰ। শীঘ্ৰেই কৰ্তব্যৰত চিকিৎসকৰ নিৰাপত্তা আইন প্ৰণয়ন নকৰিলে দেশজুৰি চিকিৎসকসকলৰ ধৰ্মঘটৰ হুংকাৰ। তেওঁক চাহ বাগিচাত নৃশংসতাৰ বলি হৈ মৃত্যু হোৱা ডক্টৰ দেৱেন দত্তৰ ঘৰলৈ আহি এই মন্তব্য ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ শীৰ্ষ নেতৃত্বৰ। মুখ্যমন্ত্ৰীক 24 ঘণ্টাৰ ডেডলাইন বান্ধি দিলে ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনে। 24 ঘণ্টাৰ ভিতৰত ডক্টৰ দেৱেন দত্তৰ হত্যাকাণ্ডৰ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰক, অন্যথা অসমত অনিৰ্দিষ্টকালৰ বাবে চিকিৎসকৰ ধৰ্মঘটৰ উপৰিও জৰুৰীকালীন চিকিৎসা সেৱা বন্ধ হৈ পৰিব। ই অনাৰেবল চিফ মিনিষ্টাৰ ডাজ নট কাম আউট উইথ এ ষ্টেটমেণ্ট উইদিন 24 আৱাৰ্ছ দেন অল দ্য ডক্টৰ্ছ অফ অসম উইল গো ফৰ চিজ ৱৰ্ক ইনডেফিনিটলি ইনক্লুডিং এমাৰজেঞ্চি চাৰ্ভিচ। অকল ইমানেই নহয়, চিকিৎসকৰ ওপৰত এনে আক্ৰমণৰ ঘটনা ৰোধ কৰিবলৈ অচিৰে কেন্দ্ৰীয় চৰকাৰে কঠোৰ কেন্দ্ৰীয় আইন বলবৎ কৰক, অন্যথা দেশজুৰি চিকিৎসকৰ ধৰ্মঘটৰ সৈতে মোকাবিলা হ'বলৈ সাজু হওক। উই হেভ ৰিটেন এ লেটাৰ টু অনাৰেবল প্ৰাইম মিনিষ্টাৰ, হোম মিনিষ্টাৰ এণ্ড অনাৰেবল ইউনিয়ন হেল্থ মিনিষ্টাৰ অফ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এজ ৱেল, ডিমাণ্ডিং ইমিডিয়েট চেণ্ট্ৰেল এক্ট টু প্ৰিভেণ্ট দিছ ভায়লেঞ্চ এণ্ড ট্ৰাষ্ট মি, ইফ গভৰ্ণমেণ্ট ডাজ নট টেক এনি পজিটিভ ষ্টেপ দেন the entire country, the doctors will go for indefinite seizure and government of India will have to remain ready for its utter consequences, its dire consequences. প্ৰয়াত চিকিৎসক ডক্টৰ দেৱেন দত্তৰ বাসগৃহত উপস্থিত হৈ এই হুংকাৰ দিলে ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ সভাপতি ডক্টৰ শান্তনু সেনে। বুধবাৰে দিল্লীৰ পৰা অহা ভাৰতীয় চিকিৎসা সংস্থাৰ এটি 4-জনীয়া দলে সাক্ষাৎ কৰে প্ৰয়াত চিকিৎসক ডক্টৰ দেৱেন দত্তৰ শোকসন্তপ্ত পৰিয়ালক। কিয়কৰ পৰা মৃদুল বৰুৱা, নিউজ লাইভ।